পাইছোহি আর অসমের সকলে মোক ওয়েলকাম করিবৰ কাৰণে এনেদৰে আহিছে মোৰ বহুত বেছি ভাল লাগিছে। অসমবাসীক মনৰ পৰা থ্যাংক ইউ কৈছো। মই দুখী যে মই গোল্ড মেডেল লৈ আহিব নোৱাৰিলো। মই থ্যাংক ইউ সকলোকে, থ্যাংক ইউ মনৰ পৰা আপোনালোকে সকলোৰে আশীর্বাদতে, গোটেই অসমবাসীৰ আশীর্বাদতে মই আজি মেডেল লবলৈ সক্ষম হলো। কিন্তু মই দুখী যে মই মেডেল গোল্ড মেডেল লৈ আহিব নোৱাৰিলো। মই আগন্তুক সময়ত যাতে এতিয়া চেষ্টা কৰিম মই গোল্ড মেডেল আনিব পাৰিম। বহুত মন গৈছে, প্ৰথমে গোটেই অসমবাসীক লগ কৰিব মন আছিলে, আজি সকলোকে এনেদৰে লগ পায়, তাৰপিছতে ঘৰত গৈ মা দেউতাকক জোৰ চেয়াৰ কৰিব মন আছে। Thank you. Love you.